সাংস্কৃতিক মন্ত্ৰীৰ সন্মুখতে চলিল জাতীয় সংগীতৰ পোষ্টমৰ্টেম প্ৰাচাত্য সংগীতৰ ধৰণত মাইক যোগে পৰিৱেশন কৰিলে অসমৰ জাতীয় সংগীত বিকৃত ৰূপত লগে লগে নিলম্বিত হ'ল সাংস্কৃতিক বিভাগৰ এগৰাকী বিষয়া সাংস্কৃতিক মন্ত্ৰীৰ সন্মুখতে অপমান কোনে কি করিলে একো ধরবই নোৱাৰিলে সরকারের উদ্যোগত জাতীয় সংগীতৰ বিকৃতি গীত যে হুৰত উপস্থাপন করা হল আমি শুনিয়ে মই নিজেই হতভম্ব হলো বৃহত্তর ডিব্ৰুগড় বাইথ সাংস্কৃতিক ক্ষেত্র সমিতি আর সোনোৱাল কছাৰী জাতীয় সংগঠন সমূহৰ সহযোগত অনুষ্ঠিত খ্রিং খ্রিং বাইথৰ পূজাত অস্বস্তিকর পরিস্থিতি বাবে মঞ্চত উপবিষ্ট সাংস্কৃতিক মন্ত্রী আর কেন্দ্রীয় মন্ত্রী রামেশ্বর তেলিসহ আন আন লোকসকল পরিল অস্বস্তিত আহক শুনো অসমৰ জাতীয় সংগীতৰ রিমিক্স ভার্জনটো এই ঘটনা ডিব্ৰুগড়ৰ অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগতে অনুষ্ঠিত হৈছিল অনুষ্ঠান চৰকাৰী পৃষ্ঠপোষকতাত বাজিল জাতীয় সংগীতৰ ৰিমিক্স ভাৰ্জন অজ্ঞানী অকালপক্ক শিল্পীয়ে জাতীয় সংগীতক দিলে নিজৰ বিভাগৰ কৰ্মকাণ্ডত লজ্জিত সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই নিজে ক্ষমা বিচাৰিলে ৰাইজৰ আগত লগতে বিষয়টো সম্পৰ্কত সাংস্কৃতিক বিভাগৰ বিষয়াক কৈফিয়ত তলব কৰিবলৈ নিৰ্দেশ দিয়ে যি গীত যি হুৰত উপস্থাপন কৰা হ'ল আমি শুনিয়ে মই নিজেই হতভম্ব হ'লোঁ মই কাষতে থকা ৰামেশ্বৰ তেলি ডাঙৰীয়া সুধিছোঁ মই কি বজাইছে অৱশ্যে তেওঁ নাজানিব কাৰণ মইহে সাংস্কৃতিক মন্ত্ৰী গতিকে দায়িত্ব মোৰ বিকৃতৰ ওপৰত উপস্থাপন কৰিছে গতিকে ৰাইজৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ এই ক্ষেত্ৰত যাৰ দায়িত্ব আছিল কিয় এনেধৰণৰ কথা সংগঠিত হ'বলৈ পালে তাৰ বাবে মই কৈফিয়ত ল'বৰ কাৰণে এই সভাৰ পৰাই উচ্চপদস্থ বিষয়াসকলক আহ্বান জনালোঁ ইয়াৰ পিছতে তৎকালীনভাৱে ডিব্ৰুগড় জিলা সাংস্কৃতিক উন্নয়ন বিষয়া ভনিতা হীৰা দাসক নিলম্বন কৰে সাংস্কৃতিক বিভাগে ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কেৱল ষ্ট্ৰং নহয়